বাদুলিপাড়ার বুড়া গাঁত ভয়ঙ্কর কাণ্ড, ফুট গধূলিতে বৃদ্ধর হত্যাকাণ্ড, ঘরের ভিতর উদ্ধার হল মৃতদেহ, তেজর ডুঙাত পড়ে থাকা 81 বছরিয়া বৃদ্ধর মৃতদেহ দেখি পরিয়ালত হাহাকার, চাঞ্চল্যকর ঘটনা, ছমাহ পূর্বে একেখন ঘরতে ঘাতকে হত্যা করেছিল পত্নীক, বুধবারে বিয়লি ঘরখনের আন একটা কোঠাত উদ্ধার হল 81 বছরিয়া কুখেশ্বর গগৈর মৃতদেহ, ছমাহর ভিতর একেজন ঘাতকে পিতৃমাতৃক হত্যা করার সন্দেহ দুর্ভোগিয়া কন্যার। রাতিপুৱা কৰোঁ আৰু মই 6টামান বজাত ফোন কৰোঁ। কালি মানে ৰাতিপুৱা মই কৰিব নোৱাৰিলোঁ, তাৰ একেবাৰে মানে 5টামান বজাৰ পৰা ফোন লগাইছোঁ, মানে ৰিং কৰি আছে, ধৰা নাই। মই ভাবিছোঁ কাম দেউতা অকল থাকে, ৰাতি মানুহজন আহে। তাৰপিছতে 5টামান বজাৰ পৰা ফোন কৰাৰ কাৰণে মানে পেহীহঁতক সুধিলোঁ যে আপোনালোকে পাইছিলে নি, তাত হেঁতি কৈছে যে আমি 2টামান বজাৰ পৰা ফোনটো ৰিং কৰি আছে, পোৱা নাই, বাহিৰত কাপোৰ মেলা ভাগে আছে দেউতাৰ, 7টা বাজিছে। আৰু মই ভাবিছোঁ টিভি মানে দেউতাই অকলে থাকিলে টিভিটো লগাই থয়, মই ভাবিছোঁ টিভি মাত শুনিছে নি, বোলে নাই টিভি মাত চাত শুনা নাই, দৰ্জাখন মেল খাই আছে, এতিয়া মোৰ সোমাবলৈ ভয় লাগিছে। মানে দৰ্জা ফাঁকে দি এনেকৈ চাওঁতে দেখিছে দেউতা তেজে লুটুই পুটুই হৈ পৰি আছে। পত্নীর অপমৃত্যুর পাছত গোলাঘাট জেলার বাদুলিপাড়ার বুড়া গাঁওয়ের এই ঘরখনত অকলঘরে বাস করেছিল 81 বছরিয়া কুখেশ্বর গগৈ। পুয়া গধূলি পিতৃর খা খবর লৈ থাকিছিল তিতাবৰলৈ বিয়া হওয়া জিয়ারিয়ে, পাছে বুধবারে জিয়ারির ফোন তোলা নাছিল কুখেশ্বর গগৈয়ে। উপায় নাপায় আত্মীয় স্বজনের লগতে প্রতিবেশীক পিতৃর খবর লোবলৈ জোর করিলে কন্যা। তার পাছতেই পোহৰলৈ আহিল নৃশংস কাণ্ডটো। 6 মাহৰ আগত মাৰ একেই কণ্ডিশ্যন হৈছিলে, তেতিয়া আমি পুলিচ কেছ নিদিলোঁ, কিন্তু মাৰ এই একেই অকণমান ইফালে জেগাতে একেই কি আৰু, এইটোতো নিজেই কৰা নহয়, কোনোবাইতো কৰিছে ন, কোনোবাইতো কৰিব লাগিব। এতিয়া কোন মানুহ হয় মানে, যোনেই নহওক যোৱে কৰিছে, একেজন মানুহেই কৰিছে। দিনত মেলি থোৱা ভাগেই পৰি আছে কুখেশ্বৰ গগৈৰ কানি কাপোৰ, ৰোদাবলৈ থোৱা জোতাও তেনেদৰেই আছে, কেৱল নাই ঘৰৰ ভিতৰত তেজৰ ডুঙাত পৰি থকা কুখেশ্বৰ গগৈৰ প্ৰাণ। চকু বান্ধি লোৱাৰ পাছত মূৰৰ পাছফালে কোবাই ঘাতকে বৃদ্ধক হত্যা কৰাৰ সন্দেহ প্ৰত্যক্ষদৰ্শীয়ে। এইটো হত্যাকাণ্ড যেনে লাগিছে, কোনোবা দুষ্টিকাৰীয়ে হত্যা কৰি ধৰক, হয় হয়, চকু বন্ধা আছে, এখন কাপোৰে বন্ধা আছে, বন্ধা আছে, মাথাটো দুখ পাই দুখ পোৱা চিন আছে বেক সাইডে। একেখন ঘৰতে ছমাহৰ অগাপিচাকৈ বৃদ্ধ পিতৃমাতৃক হত্যা কৰাৰ চাঞ্চল্যকৰ ঘটনাৰ তদন্ত কৰিবলৈ ঘটনাস্থলীত উপস্থিত হৈছে গোলাঘাট আৰক্ষী অধীক্ষক। আৰক্ষীৰ তদন্তত ঘাতকৰ পৰিচয় উদ্ধাৰ হোৱালৈ আগ্ৰহেৰে অপেক্ষা কৰিছে স্থানীয় লোক আৰু তেওঁৰ কন্যা। গোলাঘাটৰ পৰা ইউনিচালীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।